नमस्कार आमना सामना को स्वागत साई मिश्र आज आमसह राज्यर जो वरिष्ठ सांबादिका ओडिया भाषा संस्कृति एवं आत्मस्वाभिमान जो प्रखर प्रवक्ता जहां शब्द से वर्षा हुए सी अनेक वर्ष धरी ओडिया भाषा संस्कृति आड़िया आत्मस्वाभिमाना लड़ई जारी रखिंट तेबी एतें बर्षर लड़ई पर केते सफलता मिली थी। से क्लांत हो पड़ते ना आगक भी लड़ाई जारी रखे ए प्रसंगे आम तहत सामना हवा यह सहित बर्तमान जो भि भाव ओडिया स्वाभिमान प्रतीक कहुर परिचय कहुवा भुवनेश्वर मास्टर कैंटीन घोड़ा मूर्ति को कु स्थानांतर को लेकिन बदाद देखादे से, से स्थानांतर प्रक्रिया को से मध्य विरोध करूँ से प्रसंग में मतामत जाणी तो आमे आज आम्ना सामना प्रद्यम्न शतपथी सहित शीत शतपथी आउँद बहुत स्वागत बर्तमान जो विवाद देखादे घोडामूर्ति स्थानान्तर नै जहाँकि कुवाबेग सहित जडित कि कि उडिया स्वाभिमान प्रतीक ओडिया वीर जोद्धाको गौरव बहन गरुछु मूर्ति जहाँकि अनेक वर्ष शोभा पाई शोभासु ओडार परिचय सरकारको शासन र सि गोटे चिह्न তো তাকে স্থানা প্রক্রিয়া কু বিোধ করা যাচ্ছে আপনার বিরোধ করছেন কথা হচ্ছে যে এটি সরকার যে যুক্তি দর্শক বা স্মার্ট সিটি কর্তৃপক্ষ হুয়ু বা বিডিএ কথা হুম যে সে অঞ্চল বিকাশ করাশস্তিকরণ করা যাব তা ফ্লাইওভর যাব সেটি মল্টি মডা হব করা এবং আহ আধুনিকীকরণ করা সে অঞ্চল যে সেটা স্থানা গোটে জরুরি হয়ে পড়ছে তাকে ভাঙি দিয়ে যাব না কি তাক হটাই সম্পূৰ্ণ ৰূপে সেই মূৰ্তি কু নষ্ট কৰা যাব নাই কেৱল গোটেই জাগে অঁ সেই ৰাজধানীৰে ৰ গোটেই জাগা কোনো তাক হটিব তাৰ অসুবিধা কেনে বিষয়ৰে নিষ্পতি নে পূৰ্ব বা আলোচনা কৰিব পূৰ্বৰ বিজ্ঞান তাৰ ভিত্তিভূমি কোনো আলোচনা কৰা পূৰ্পৰ অনুভূতিক আধাৰিত কৰা যায় বাকশ সমসে চাহ কিন্তু ব যদি আমন্ত্রণ করে, তাহা আমর্জনীয় এবং বিধ করি নিশ্চিত হবে এনাশ কথা হচ্ছে প্রত্যেক রাজ্য বা সংগঠন তার পরিচিত পরিচিতপ্রাই গোটি সংকেত যাকু রয়ে যায়। এমব্লেমবি কুহায় ওড়িয়া জাতির গোটিয়ে সংকেত হামধ্য গৃহীত হল উনিশশো চৌষট্টি মশা অগস্টারিখ দিন যেতবে মিত্র থিলে লেখ্যমন্ত্রী आमे उनी सैँतिस एप्रिल एप्रि एक तारिख सरकार गठन कले प्रधानमन्त्री पाराला महाराजा कृष्णचन्द्र नेतृत्व नेतृत्वले जो सरकार प्रथम सरकार गठन होला त्यति बेला गएर निष्पत्ति होला कम गरेको आम गएत कन्टे सकेत र असुस्तम्भ रहे र जुन भारत र आम स्वतन्त्रता किसार तरिसार एक स्वतन्त्र परिचयप निगत भावना निष्पत्ति होला যে ওশার সমগ্র বিশ্বের আম পরিচয়টা কোন উৎকল উৎকৃষ্ট কলার রাজ্য উৎকল বারশ বর্ষ তলে পদ্মপুরাণের উল্লেখ অষ্টম শতা বর্ষাটা ভারত শ্রেষ্ঠ দেশার উৎকল স্রোত উৎকল সম দেশ দেশ রাস্তিমিত উৎকৃষ্ট কলার রাজ্য আমরা আজ আন্তর্জাতিক উৎকৃষ্ট কলার পরিচয়টা কোণ না কোলার্ক আমার অন্যতম পরিচয় কোণ আমার বীর জাতি নেৰ খাৰবেৰ নেতৃত্বৰে ই জাতি আকুমাৰ হিমাচল বিজয় কৰি ইত্বৰ ইতিহাস ত বীৰ যোদ্ধা ৰহিব শক্তি আমাৰ বাপকাঠি মানদণ্ড হ'ব ঘোড়া আমি কয় এতিয়া হৰ্চ পাৱাৰ এতিকি হৰ্চ পাৱাৰ আমাৰ ঘোড়া তোমাৰ আমাৰ যেতিয়া বীৰ পাইক বীৰ জয়াজগুৰ বক্সি জগবন্ধু বিদ্যাধ্ৰ হ'ব পিণ্ডিকি বাহু বলেঞ্চ হুঁতু দীনবন্ধু সাৱন্তৰায়ুধ ৰাউতৰায়ু কৃতিবাস পাৰশাী হ'ব ଏପରିକି ନେତାଜୀ ସୁଭାଷ ଚନ୍ଦ୍ର ବୋଷ ଘୋଡ଼ାର ଚିହ୍ନରେ ରହିଛି ତେଣୁ ଆମର ରହିବ ଘୋଡ଼ା ରହିବ କୋଣାର୍କକୁ ପ୍ରତିନିଧିତ୍ୱ କରିବ ଆମର ବୀର ଯୋଦ୍ଧା ରହିବ ଯୋଦ୍ଧାର୍କ ପ୍ରତିନିଧିତ୍ୱ କରିବ ତ ଅତ୍ୟବ ଏହା ହେଉଛି ଓଡ଼ିଶାର ପରିଚୟ ଠିକ୍ ଅଛି ଆପଣ ଯେଉଁ କଥା କହିଲେ ଓଡ଼ିଶାର ପରିଚୟ ଓଡ଼ିଶାର ପରିଚୟକୁ ତ କିଏ ଭାଙ୍ଗି ଦେଉନି ନଷ୍ଟ କରାହେଉନି ମୋ କଥାଟା ଗୋଟିଏ ପ୍ରଶ୍ନ ହେଉଛି କୋଉଠିକି ନେବାକୁ ହେଉଛି ନା ଉତ୍କଳ ଗଲ ମଧୁବାବୁ ସ୍ଥାନକୁ ଆଜ୍ଞା ଉତ୍କଳ ଗୌରବ ମଧୁବାବୁ ହେଉଛନ୍ତି ଓଡ଼ିଆ ଜାତିର ସ୍ୱାଭିମାନର ପ୍ରତୀକ ଆଜ୍ଞା ଇଏ ଇଏ ସଙ୍କେତ ହେଉଛି ଓଡ଼ିଆର ପରିଚିତ ଆଜ୍ଞା ଦୁଇଟା ଯେତେବେଳେ ମିଶ୍ରଣ ହେବ ଦୁହିଁଙ୍କୁ ମଶିରିକ କରାଯିବ ଏକ ଦ୍ୱିତୀୟ କଥା ହେଲା ସେଠି ସ୍ଥାନାନ୍ତରିତ କାରଣ କ'ଣ ଯଦି ସ୍ଥାନାନ୍ତରିତ କାରଣ ପାଇଁ କୁହାଯିବ ତୁମେ ସାର୍ବଜନୀନ କର କଣ ସେ ପ୍ରକଳ୍ପ ପ୍ରକଳ୍ପର ଚିତ୍ର କ'ଣ କହୁଛନ୍ତି ମ୍ୟାପ୍ଟା କ'ଣ ଜନାର୍ପିତ କର ସୂଚନା ଅଧିକାର ଆଇନ ବଳରେ যে আপোন মনে অধদিন ধৰি সাংবাদিকতা অঁ একদা ঋষিকেশ ডৰ হৃষিকেশ পণ্ডা নগৰ উন্নয়ন বিভাগ শাসন সচিব হেলেচিব দেখিলে যে ৰাজধানীৰ বাণীবিহাৰ ছকু শিশু ভৱন ছক পৰ্যন্ত সমস্ত বড় বড়িয়া মানে ৰাজৰাস্ত মা বসিচিচা বাহু চকু যে বেদখল কৰিবলৈ তাক ৰাতাৰাতি বদলি কৰা স্বীকাৰ শাসন কলৰ যিয়ে মাৰ্গদৰ্শক টে পাৰিমোহন মহাপাত্ৰ যে আঠ কোটি টকা কাৰবাৰ হৈকিৰে ডক্টৰ হৃষিকেশ পাণ্ডা বদলি কৰল বিল্ডৰ লবি যাও কোৱা যায় তাৰ এতিয়া সবিব খেল কৰ দ্বিতীয় কথা হ'ল আপোনাৰ দেখিছোঁ গোটেই উদাহৰণ বা আপোনাৰ ৰাইটৰ্চ বিল পশ্চিমবংগ ভিতৰত গোটেই বিধানসভা পাখা পাখি জে মাহান গীতিকাৰোষ তৰ অ জ্যোতিবাস মুখ্যমন্ত্ৰী চাহিলে ঘৰ ভাঙিলে বিৰাট এক ৰাস্তা হ'ব বিধানসভা পশ্চিমবংগত বিৰোধ হ'ল কথা হ'ল মানসিকতা গোটেই স্বাভিমান প্ৰশ্ন সেইটোৱে কণ আৱশ্যক সি গোটেই চিহ্ন হৈছিল আমুক যদি ভূৱনেশ্বৰ পৰিচি আপোনাৰ গুগুলে খোজিব ত'লে সেই চিত্ৰ আচিব উপৰ পক্ষে আগতে ভাভাবেয় কথা তাক সতস্তৰী মচহ নিষ্পত্তি হ'ল ହରିଶ୍ଚନ୍ଦ୍ର ବକ୍ସିପାତ୍ର ଶିଳ୍ପ ମନ୍ତ୍ରୀ ଥିଲେ ନୀଳମଣି ରାଉତାଙ୍କ ସରକାରରେ ଅଣାଅଶୀ ମସିହାର କାର୍ଯ୍ୟ ଆରମ୍ଭ କଲେ ଅଠାଅଶୀ ମସିହାରୁ ପ୍ରତିଷ୍ଠା ହେଲା ଯିଏ ପ୍ରତିଷ୍ଠା କଲେ ସିଏ ବିଶ୍ୱବିଖ୍ୟାତ ସ୍ଥପତି ଏବଂ ଆଉ ଗୋଟିଏ ରାଶି ହେଉଛନ୍ତି ଭାରତବର୍ଷର ବିଧିବ୍ୟବସ୍ଥାରେ ମହାମହିମ ରାଷ୍ଟ୍ରପତି বিভিন্ন ক্ষেত্ৰত পাৰদৰ্শিতা লাভ কৰি থকা বাৰজণ ব্যক্তি উচ্চ সদৰ বা ৰাজ্যসভা মনোনীত কৰ আজি পৰ্যন্ত হৈ নথম কি ধন্যবাদ দেৱি ধৰ্মেন্দ্ৰ প্ৰধানকু তৰ উদ্যমৰু দুই হাজাৰ অ প্ৰথম ওড়িয়ে গ'লে ৰাজ্যসভা কোনো ৰাষ্ট্ৰপতি দ্বাৰা মনোনীত সি কৰোণাৰে চালিগৈ পদ্মবিভূষণ ৰঘুনাথ মহ খালি নিজে চালিলে তাৰ দুইটি পু চালি গলে সমগ্ৰ জাতি আজি দুখাভিভূত আমি সেইবাবে কুঁত তাৰ শ্ৰেষ্ঠ শ্ৰদ্ধাঞ্জলি হ'ব তই কৃতিকু এই কীৰ্তিটো সুৰক্ষিত ৰখা এাৰ্জিত কৰিব সুন্দৰ কৰিবা কিন্তু তাৰ কোন সন্মান হ'ব সেইটাকি যোৱা দ্বিতীয় কথা মনেক নিজ যদি ভাঙি যাব দবা ভিতৰত তুমি কেমি জানিল পথৰৰ কেতে শক্তি পথৰটা কেমি যিবে শক্ত যে বৈষয়িক বিদ্যা প্ৰয়োগ কৰি তুমি ভাঙি যাব নাইকিয়া হ'ব সমগ্ৰ ওড়িয় জাতিৰ তাৰ ভিতৰত স্বাভিমান অঁ তুমি তৌগলিক শাসন আমি দেখিছো স্মাৰ্ট চিটি স্মাৰ্ট চিটি আপোনাৰ জানে সঞ্চালক ভাৱৰ শক্তি বাবু বহুত থাক দেখাই এই ঠিক এই বৰ্ষা দিনে আমাৰ ইস্কন মন্দিৰ ঠু আৰ কিভাৱে যেমি কোৱা যাব যদি নৌকা বিহাৰ হেৰা ভা যদি তাক কোৱা যাধৰ মানসীকৰ মাহানদীৰে জ্যোৎস্না বিহাৰ দৃশ্য আজিৰ যুৱ সমাজ আমি ইয়ে ব্যৱস্থা কৰিছোঁ

ৰছুগড় ছকৰে নেতী সুভাষ চন্দ্ৰ বোষ প্ৰি উঠিলে ফ্লাইঅভৰ হ'ল জাগে ৰখিক ভাৱে হৈছিল আপোনাৰ কম কৰবে সেই জাগা ৰথিত বিশ্বৰীয় আমাৰ যা হ'ব বিশ্ব কেমি দেখা দেখি লোক বিশ্বৰীয় যদি বিশ্বস্তৰীয় ৰেল শজ্য় বা ৰেল ষ্টেচন কৰিব কণ হ'ব তুখেৰে তোমাৰ ঘোড়া ৰাজধানী কোনো মুহাইব সি এক প্ৰতীক তুমি যিয়ে বহিগত ভূৱনেশ্বৰ দেখিব আছে দেখা আছে লোকক জানে যে প্ৰথম কৰি উৎকৃষ্ট কল ৰাজ্য উৎক বীৰত্বৰ পৰিচয় এইবাৰ যাওঁ ঠিক এ কথা কোৱা যাওঁ स्थानातर केवल प्रद्युम्न शतपथी भाई किसी संस्कृति प्रेमी भाषा प्रेमी आ, स्वाभिमानी स्वाधीन चेता लोक केवल विरोध कर पूरा उड़िया जाति स्वाभिमान प्रतीक समस्त विरोध कर सामाजिक तो बहुत लोग प्रश्न उठा चाहते न्यस्त स्वार्थ व्यक्ति स्वर्थ हानी हो तेनालीरु स्वार्थहानी জয় লোক মাসে হর মর গেলে সে তো লে কান্দু কেন্দ্ৰ গ্ৰহণ কলে কাৰণ উনৈশ ছি পূৰ্ব ন বা কলিংগ মহসাগৰ বা নংগসাগৰ বা তাৰ অৰ্থ কণ আমি কলিং মহাচাগৰ কোনো কেতিয়ক বংগীয় কৰ্মচাৰী অঠৰশ পঞ্চাশী মচহ মাহসাগৰ পৰিৱৰ্তন কৰি দে বংপসাগৰৰে কমপাই যুঁজ পটা হাত পটাই সেই বাহাৰ মানুহ ফলত সব জংগল আপোনাক জংলৰিপাত হ'ল যাফল বা প্ৰথম বা সি মাৰ্ ৰাজনগৰ পট্টামুণে তাৰপৰা একোশ বৰ্ষ ধৰি আমাৰ কিছু ক্ষতি কৰো ইক পঢ়িব কোণাৰ্ক মন্দিৰ উঠাই কথা ইৱশ্যক মন্দিৰ উঠাই

কিন্তু সময় হচ্ছে গোটে ছোট বিরতির খুব শীঘ্র ফেরবা আপনা সামনা বি আপনা সামনা স্বাগত আমার সহ অত প্রদীম শতপথী সুত শতপথী আপনার কুলে যদি সামুদ্রিক যদি বা সুরক্ষা উপকূল সুরক্ষা কোণ কোণারক মন্দির ঘটাই দেওয়া আমি তো জানিচ্ছি আপনার জাগান শ্রীমন্দির চতুর্পার্শ্বরে যেভাবে ভাবের সেইটি ঐতিহ্য কৰিডৰ নাশশ বৰ্ষৰ প্ৰাচীন মঠকূত ভাঙি দিয়া গ'ল সেই ৰঘুনন্দন পাঠাকাৰ যি বহু দুৰ্মূল্য পুস্তক থাকৰে মিছাই দিয়া গল পুস্তকৃতি কথা কাহো জানে যদি তাহি পাৰিলা ত'লে এইব নাই সি ভিন্ন এক প্ৰসংগ আজি আপোনাৰ সেই ক' ক'লে জগন্নাথ মন্দিৰৰ মোহনীয়তা বিস্বকীকৰণ কৰিব কাৰণ ব্যক্তিগত ভাৱে প্ৰহ্লা সিং পটেল মন্ত্ৰী যে অৰ্থ বিভাগৰ বাৰ্ষিক আয়ে তেতিয়া ওড়িশাৰ গোটেই আইকন নাথাকে ব্যক্তিগতভাৱে চৰকাৰ আলোচনা কৰি এই উপস্থিতিৰে ধৰ্মেন্দ্ৰ প্ৰধান মন্ত্ৰী প্ৰত ষড়গী মন্ত্ৰী সুৰেশ সুৰেশ পূজাৰী সাংসদ আয়োজন হ'ল আছিল আৰ্থিক ক্ষমা কোনো ব্যয় কৰা যি যেতিয়া গোটেই আপোনাক দে মন্দিৰ জগন্নাথ মন্দিৰৰ সৌন্দৰ্যকৰণ প্ৰসংগ আছিল ধ ভাব সৈতে জগন্নাথ আছিলে প্ৰথমে গোটেই তুলনাতক ভাৱে মনকো আছে কোৱা গ'লা যে ৰঘুনাথ পাঠাগাৰ অ নিকীকৰণ কৰি ডিজিটালেচন কৰি আজিৰ যুৱ পিঢ়ি কু আকৰ্ কৰিবলা কিন্তু বৰ্তমান তাল বৰ্তমান হেৰি তুমি গোটেই কথা তুমি এইটাক বিৰোধ কৰো নহ'ব মনেকৰে আপোনাৰ শক্তি বাবু গোটেই ব্যক্তি তাৰ বাৰ আৰ্থিক বৰ কথা চিন্তা কৰোঁ আৰ্থিক বিকাশ কথা চিন্তা কলা যদি চিন্তা কৰিব মোৰ বাপা অশী বৰ্ষাৰ কৰোঁতে কোনো খাওঁ মোৰ আৰ্থিক বিকাশ হ'ব তোমাক বাহিৰ কৰি দৰাশ পঠাই দৱা বন কি বহতিক বাৰু আধ্যাত্মিক বেছ বহুতো ভাবাত অঁ গোটেই ব্যক্তি বা গোটেই সমাজৰ ভৌতিক বাৰু নৈতিক বহু হ'ল গুৰুত্বপূৰ্ণ ভৌতিক বহু ভৌতিকতা আধাৰ কৰা নৈতিক বহু গোটেই মানসিক স্তৰ প্ৰস্তুত হে আপোনাৰ কৰোণা বিষয়ক দেখন্তু

সমাধি রয়ে যা রয়েছে আপনার শহশ সমাধি রয়েছে আপনার শঙ্করাচার্য মঠনে তা সেটা কেন আমার ভাবভাবে সে জড়িত যদি সরকার এ নিপত্তি অটল রে এবং কে তাহলে কবে আপনার আপনার জাগান আন্দোলন করি এই সরকার সময় আমি ব্রিটিশর মানে ওড়িয়া আমি ওড়িয়া কলে না আন্দোলন আমি আমা কলে না

তৃতীয় বন্দে উৎক ৰাজ ভাষা প্ৰধানমন্ত্ৰী কাৰ্যালয় ৰাষ্ট্ৰমন্ত্ৰী কাৰ্যালয় সৰ্বোচ্চ ন্যায়ালয় ৰায় প্ৰকাশ পাই গুগুলিত আপোনাৰ আছিল ভাষা হ'ল এবি আইন যদি ব্যক্তি কথা নথি ওড়িয়ে কৰো জ্য়ে জন মামা উচ্চ ন্যায়ালয় কলে দণ্ডিত হ'ব কাৰণ আইন হৈ যায় আমি খালি সব কথা মতো কুতো যে আইন হয়ে যাই এবং তা আমি গর্ব অনুভব করলে কে জনিকারী দণ্ড মিলাম আমি যদি সাধারণ জনসাধারণ ভিতর জন উচ্চ ন্যায়ালে জনস্বার্থ মামলা কে আমি সবুজ সরকার চাবুক প্রহার দরকার কারণ আমরে আমি এপর শান্তি যুদ্ধ সরি অরি অরিমি কারণ ওড়িয়া ভাষা বঞ্চিব যে পর্যন্ত পেট পাটণ ভাষা নযুক্ত হয়েছে গোটে কথা কোন্তু, যে কেবল লিখিত ভাবে আইনটি করে গলে গেলে কোথা উদ্দেশ্য সাধিত হয়ে গলা যদি তাহা প্রকৃত আজি আপন কুহতু সবু সরকারি নথিপত্র ওড়িয়ার ব্যবহার হোছি কি আজি দণ্ড মিলুছি কি যে 500 টাকা জরিমানা আছে আজকে সমস্ত শিরস্থ পি হেলমেট হুম হুম উপস্থাপন কৰো দেখিব আমি মামলা কলে জানে ব্যক্তি উদাহৰণ দেখাই কোনো ব্যক্তি ইংৰাজী ন ନେଇକରି ଉଚ୍ଚ ନ୍ୟାୟାଳୟରେ ଜନସ୍ୱାର୍ଥ କଲେଣି କି ଦଣ୍ଡ ଆମେ ତ ଆମ ଭୁଲ ଚିନ୍ତା କରିବା ଦରକାର ଆପଣ ଦେଖନ୍ତୁ ଶକ୍ତି ବାବୁ ଆମ ଭାଷା ହଉଛି ସମ୍ବୁଦ୍ଧଶାଳୀ ଗୌରବ ଅଭିମଣ୍ଡିତ ସାମାଜିକ ବିଜ୍ଞାନ ସମ୍ମତ ଏବଂ ପ୍ରାଚୀନ କୋଡିଏ ହଜାର ବର୍ଷ ତଳର যোগী মঠৰু কলাহণ্ডি যোগী মঠৰু মিলা লেপি কোডি হাজাৰ বৰ্ষা ইয়ে আপুনি চিন্তা কৰোঁ হাজাৰ চৌসৰি মচহাৰ প্ৰথম আক্ৰমণ হ'ল চৌলগংগা দেৱ ঘোষণা কলে ভাষা সৈতে সংস্কৃত আৰু তামিল হ'ব চৌদশ ছিশৰে কপিন্দ্ৰদেৱ আচলা কপিন্দ্ৰ দেৱ কহিলে ওড়িশাৰ শাসন ওড়িয়া ভাষাৰে হ'ব

যেহেতু সে তাম দেওয়া ওরিশা সরকার ছয় নেত জুলাই তাপরে দেখিক ব্যবস্থা করোনা ক্লাব করোনা আমি এভাবে ভাবে প্রভাবিত ন্যায়াল সব বন্ধ আপনার দেখুন গোটি বর্ষ সমস্ত কার্যক্রম বন্ধ গোটে অপেক্ষা কম অ उन्नीस छतीस मसीहार स्वतंत्र उत्कल प्रदेश गठन है दुई हजार छतीस शहे वर्ष पूरण हेपाई भाषा स्वाभिमान संस्कृति कथा आपंट जो जो मैंने प्रदेश को गठन करौरव कथ हूँ उत्क बणी कथ हूँ जो मान रार महाराज कथा हूं तो से जो स्वप्न देखी शहे वर्ष पर आज से पहुंच दुई हजार छतीस बेलू ना कहीं नुहे लोकचरित्र अब लोकचरित्र আমি এপৰ্ন্ত আমাৰ শাসন ব্যৱস্থা এইভচৰিত্ৰ ক্ষয় কৰি দৌ জাতি কাহাৰ হাত টেকা ফুৰা কৰি তাক বকুৰা ছৰখিয়া বজাৰ অতৰ বজাৰ ছতৰ কু ঘোৰা কৰোঁ আজি জাতিকু ছখিয়া কৰিব অন্তুডী শসূতি ভাটা মলা বেলেগ হৰিশ্চন্দ্ৰ ভা মধিৰে মমতা জোতা ছটা লাফটপ পাঁচটংকিয়া ছতৰ খাওঁ কৰেই দিয়া যাওঁ আপোনাৰ

तो आम् सामे अनेक स्पष्ट कथाम को सहित आज आम् सामे ले वरिष्ठ साम्बादिक तथा भाषा संस्कृति स्वाभिमान योद्धा सहित प्रदिम्न शतपथी आगामी सप्ताहले आउँ जे चर्चित व्यक्तित्व सहित आम्ना सामना हे आज विदय दिनु नमस्कार